So hey guys, welcome back to my YouTube channel. So আজি এটা মই ৰেচিপি বনাম ভাবিলো শেয়াৰ কৰো আপোনালোকৰ লগত আৰু ৰেচিপিটো হল থাই ডিশ হয় আসলতে এটো মই বহুত আগতে শিকিছিলো দিল্লীত থাকোতে সো আজি ভাবিলো শেয়াৰ কৰো আপোনালোকৰ লগত সো চাই থাকক মই কেনেকৈ বনাও কেনেকুৱা হয় মই হেতু কম ফাৰ্স্ট টাইম ট্ৰাই কৰিম আগতে জাস্ট দেখিছো হে বনোৱা ফ্ৰেণ্ড এজনীৰ পৰা So, চাই থাকিব মই কেনেকৈ বনাও সো আজি মই এটো ৰিয়েল থাই ৰাইস বনাম ষ্টিক ৰাইস আৰু এখিনি উলিয়াই থৈছো এখিনি অলপ সময় তিয়াই থব লাগিব মই অলপহে লম ইমানখিনিহে ললো এইখিনিয়ে হয় এখিনি হৈ যাব এখিনি এতিয়া তিয়াই দিয়া পাছত বহুত হৈ যাব বাকিখিনি মই কেনেকৈ বনাও এটো বহুত টাইপত বনাব পাৰে নুডলছও এনেকৈ বনাই খাব পাৰে ভেজিটেবল দি কিনে বা চিকেন দি কিনে কিন্তু মই আজি তেনেকৈ নবনাও মই অকনমান বেলেগকৈ বনাম মই এটো শিকিছিলো মই দিল্লী খাব কাৰণে সো তাই মোৰ ফ্ৰেণ্ড এজনী আছে লগৰজনীয়ে যেনেকৈ বনাইছিলে অলপ দেৰি কাৰণে এতিয়া মই তিয়াই ৰাখি দিম 10 মিনিট ৰাখিম আৰু তিয়াই কিনে তাৰ পাছত চাই থাকো আৰু এইখিনি মই ভেজিটেবল কাটি পেলাই ৰেডি কৰি ললো এইখিনি হল চিকেন মই চিকেনো দিম আৰু এইখিনি মটৰ বাকি গোটেইখিনি ৰেডি এফালে এইখিনি টিকি আছে হলে আৰু বাকি চাই থাকক মই এতিয়া বনাম ইয়াত মই এতিয়া অইল দিম অলপ চিকেনটো ফ্ৰাই কৰি ল'বলৈ ৰিফাইন দিছো এইটো ফ্ৰাই কৰা হৈ গ'ল এতিয়া মই ফ্ৰাই কৰি আছো পিঁয়াজ আৰু টমেটোখিনি ভাজি লৈছো বেলেগ মই সস একো দিয়া নাই এইখিনি দিয়াৰ পিছত মই নুডলছখিনি দি দিম আৰু এতিয়া মই দি দিম একো সস ব্যৱহাৰ কৰা নাই ইয়াতে অকল ভেজিটেবলখিনি দি দিছো পানী অলপ দি দিলো এতিয়া মই চিকেনখিনি দি দিম এইখিনি মোৰ থাই ৰাইস হৈ গ'ল ৰেডি সো এতিয়া খাম আৰু অলপ গ্ৰেভিকে ৰাখিম সো এতিয়া মোৰ ডিশ ৰেডি হৈ গ'ল এইখিনি
খালোঁ, খাই পেলাই ভালেই লাগিলে, টেষ্টিয়ে হৈছিলে। ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ যিহেতু ভালেই লাগিলে আৰু বাকী মোৰ ৰেচিপিটো যদি চাই আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই।